Hey, welcome back, guys. So, today's video is going to be about today's video. I'm going to show you how to see our channel. Today, I'm going to show you how to see our channel. I'm going to show you how to see IndMoney app. I'm going to show you how to see our simply buy this. So, you can see India. You can see the US stock market. So, you can invest in it. So, today's video is going to be directly US stock. So, you can see stock. You can see the companies or more stock. You can see the more development dollar. As I IndMoney app, you can see the more. ট্রান্সফার কৰিছিলোঁ আৰু মই আপোনালোকক এইখিনিতে জনাব বিচাৰিছোঁ যে যদি আপোনালোকে ভিডিঅটো চাই কেনে ভাল লাগে আৰু আপোনালোকৰ মন যায় IndMoney ইনভেষ্ট কৰিবলৈ তো ডাইৰেক্টলি আপোনালোকে যাই কেনে ইনভেষ্ট নকৰিব তো আপোনালোকে ফার্স্ট টাইম তো আপোনালোকে তলৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰিব পাৰে IndMoney নামৰ এপটো এই এপটো ডাউনলোড কৰি কেনে আপোনালোকে মোৰ লিংকৰ পৰা ডাউনলোড কৰিলে ইয়াতে আপোনালোকে 750 ৰুপিছ লৈকে আপোনালোকে এপল বা যিকোনো আপোনালোকে বিটকয়েন ইথেৰিয়াম নেটফ্লিক্স বা এপলৰ ষ্টক আপোনালোকে ল'ব পাৰে তলত ডেসক্রিপশনত লিংক পাই যাব আপোনালোকে আৰু তাৰ পিছত মই আপোনালোকক কৈ দিওঁ যে আপোনালোকে ফার্স্ট টাইম তো আপোনালোকে পইচা ডাইৰেক্টলি ইনভেষ্ট নকৰিব যাই কেনে আপোনালোকে প্ৰথমে মার্কেটটো ধৰ চাওক ইয়াত মই যিমানবাৰে ভিডিঅ' বনাম সিমানবাৰে কওঁ যে আপোনালোকে ডাইৰেক্টলি আপোনালোকৰ নিজৰ কেপিটেল ৰিস্কত নলগাব সো আপোনালোকে প্ৰথমে নলেজ গেইন কৰক তাৰ পিছত আপোনালোকে যদি ইনভেষ্ট কৰিম বুলি ভাবে মনৰ পৰা হয় তেতিয়ালে কৰক মই ইয়াতে মানে কি আপোনাক ডাইৰেক্টলি মই মেনিপুলেট কৰিব হোৱা নাই যে আপুনি ডাইৰেক্টলি যাই কেনে ইনভেষ্টে কৰক বাস মই আপোনালোকক ৰিয়েলিটিটো কৈ আছোঁ সো বেছি মই ৱেষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ৰোল দি ইন্ট্ৰো গাইজ বৰ্তমান মই IndMoney নামৰ এপটোৰ আপোনালোকক দেখাম তো এইটো হৈছে IndMoney এপ আপোনালোকে যদি আগৰ পৰা ভিডিঅ' চাই অভিয়াছলি গম পায় তো IndMoney এপটোত আপোনালোকে দেখা পাইছে তলত আছে তো ইয়াতে এটা ছেকশ্যন আছে ইউএছ ষ্টক বুলি ইউএছ ষ্টকছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ইয়াতে আপোনালোকৰ সকলোবোৰ ইউএছৰ ষ্টক চাই যাব ইউএছ বুলি নহয় ইয়াতে আপোনালোকে চাইনাৰো ই টি এফ পাব জাপানৰো ই টি এফ পাব ইণ্ডিয়াৰো ই টি এফ আছে সো ই টি এফৰ কি সেইবিলাক মই পিছত বনাম সেইটো মানে ই টি এফ কি বস্তু সেইটো পিছত ভিডিঅ' বনাম তো ইয়াতে দেখা পাইছে মোৰ ইউএছ ষ্টকছত আপোনালোকে 12.43 ডলাৰ আছে তো ইয়াত মই ডিপজিট কৰিছিলোঁ 1000 ৰুপিজ তো ইয়াত মই আপোনালোকক দেখাই দিছোঁ 1000 মই ডিপজিট কৰিছিলোঁ বৰ্তমান চাগে 1 ডলাৰৰ ভেলু 75 হয় বাট যেতিয়া আপুনি এক্সেঞ্জ কৰে ন এক্সেঞ্জ কৰিলে ইয়াৰ ভেলুটো অলপমান বেছি হয় চ' ইয়াতে 76.86ত মই এক্সেঞ্জ কৰিছোঁ মানে এক্সেঞ্জ ৰেট আৰু মই ইয়াতে পাইছিলোঁ 1000ত 12.43 ডলাৰ আপোনালোকে দেখা পাইছে তো 12.43 ডলাৰটো যদি মই উলিয়াব যাওঁ তেতিয়াহ'লে মই মানে কি উইড্ৰলত মই 5 ডলাৰ দিব লাগিব তো মই এতিয়া উইড্ৰল নকৰোঁ কাৰণ মই ইনভেষ্ট কৰিমেই অভিয়াছলি তো মই ইয়াতে আপোনালোকক যিকোনো 3টা ষ্টক মই দেখাই দিওঁ 3টা ষ্টক মানে নহয় ইয়াতে মই ডাউনত যাই আছে বৰ্তমান তো ডাউনত যোৱাৰ কাৰণে মই লৈ আছোঁ আৰু ইয়াত অভিয়াছলি মোৰ নলেজ আছে আপোনালোকে যাই কিনে এনেকুৱা নকৰ নাভাবিব যে নিলমে যাই কিনে জিটি কিনি দিছিলে মই কিনি দিওঁ তো ইয়াতে টেছলাৰ আপোনালোকে শ্বেয়াৰ দেখা পাইছে 840 ডলাৰ চলি আছে 840.60 চেণ্ট বাছ 90 চেণ্ট তো ইয়াতে মই 4 ডলাৰৰ লৈ ল'ম তো ইয়াতে 4 ডলাৰৰ মই ল'লে ইমান পাম নাম্বাৰ্ছ অফ শ্বেয়াৰ 0.01 ছামথিং তো মই বাইট ক্লিক কৰিছোঁ বাইট ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে তো ইয়াতে লিখাইছে কংগ্ৰেছ নীলম ইউ আৰ নাও শ্বেয়াৰ হোল্ডাৰ অফ টেছলা INC দেখ ৰ ভাই কি স্বেগ লগা হ'লে 4 ডলাৰৰ শ্বেয়াৰ নহওক কিয় শ্বেয়াৰ হোল্ডাৰটো হয় বাছ এইটোৱে বহুত তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব তো এতিয়া মই আপোনালোকক দেখাইছিলোঁ যে মই 12.43 ডলাৰ আছিলে 12.43 ডলাৰৰ পৰা মই 4 ডলাৰ কিনিলোঁ অলমষ্ট মোৰ তাতে বৰ্তমান 8 ডলাৰ ছামথিং আছে তো এতিয়া মই বৰ্তমান আপোনালোকক ফেচবুকৰ দেখাওঁ তো ফেচবুকৰ শ্বেয়াৰ চলি আছে বৰ্তমান 194.74 চেণ্ট 3 মাহমান আগতে ফেচবুকৰ শ্বেয়াৰ আছিলে 300 মানত আছিলে কিন্তু ইমান ডাউন হৈ গৈছে কাৰণ যেতিয়া ফেচবুকে মেটাভাৰ্ছ ৰিভিল কৰিছিলে মানে মেটাভাৰ্ছ বুলি এটা বস্তু ওলাইছিলে তাৰপিছতে ফেচবুক ডাউন হোৱা চুৰু হৈছিলে আৰু ডাউন ইমান হৈছিলে মানে কি 194ত আহি গৈছে 300ৰ ওপৰত থকা শ্বেয়াৰ চ' ইয়াতে মই আপোনালোকক মই ছেম ইয়াতেও 4 ডলাৰৰ বাই কৰি কেনে দেখাম মানে মই 3টা ষ্টক ল'ম আপোনালোকে 12 ডলাৰ আছিলে তো মই 3টা ষ্টকত 4 ডলাৰ ল'লে 12 ডলাৰহে হৈ যাব তো ইয়াতে আপোনালোকে দেখা পাইছে মই মানে কি বৰ্তমান আছোঁ মেটাৰ প্লেটফৰ্মৰ যিটো ষ্টক বাই কৰা ছেকশ্যন তো ইয়াতে মই আপোনালোকৰ ছাইডত মই শ্বেয়াৰত ক্লিক কৰিম শ্বেয়াৰত ক্লিক কৰি কিনে মই যদি ভেলু লগাব পাৰোঁ ভেলু লগাই দিছোঁ ভেলু লগাব নোৱাৰোঁ তো মই ইয়াতে চেলে ল'ব লাগিব ডাইৰেক্টলি তো ইয়াতে মই 4 ডলাৰত লৈ কিনে প্লেচ অৰ্ডাৰ কৰিছোঁ তো প্লেচ বাই অৰ্ডাৰ কৰাৰ পিছত আপোনালোকে দেখা পাইছে মোৰ তাতে ছেম আকৌ আহিছে কংগ্ৰেছ নীলম ইউ আৰ নাও এ শ্বেয়াৰ হোল্ডাৰ অফ মেটা প্লেটফৰ্ম INC চ' নেক্সট এতিয়া মই আপোনালোকক দেখাওঁ যে মোৰ ৰিফ্ৰেছ কৰি কিনে ৰিফ্ৰেছ যদি লয় ৰিফ্ৰেছ লোৱা নাই ইয়াতে কিছুমান কাৰণৰ কাৰণে মই ইয়াতে আপোনালোকক দেখাই আছোঁ কিমানৰ আছে বৰ্তমান মোৰ তাতে প্ৰাইচ মানে মোৰ বেলেঞ্চ কিমান হ'ল বেলেঞ্চ আছে মোৰ বৰ্তমান 4.43 ডলাৰ আপোনালোকে গম পায় যে মোৰ একাউণ্টত 12.43 ডলাৰ আছিলে আৰু তাৰে মই 8 ডলাৰৰ ল'লোঁ আলমে মানে মোৰ এতিয়া বৰ্তমান 4 ডলাৰ আছে আৰু 4 ডলাৰটো মই ল'ম শ্বপিফাইৰ চ' শ্বপিফাই এটা কি শ্বপিফাই এটা প্লেটফৰ্ম ফেচবুকৰে প্লেটফৰ্ম হয় তো ইয়াতে মই শ্বপিফাইৰ 4 ডলাৰৰ লৈ ল'ম
তো $4 মই বাই কৰি আছো। তো বৰ্তমান আৰু কৈ আহি গৈছে কংগ্ৰেছ নীলম ইউ আৰ নাও শ্বেয়াৰ হোল্ডাৰ অফ শ্বপিফাই INC। বৰ্তমান বাই কৰাটো হৈ গ'ল, মই আপোনালোকক চেল কৰি কিনেও দেখাম ইয়াৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক চেল কৰি কিনে দেখাম বা প্ৰফিট দেখাই দিম আপোনালোকক চেল কৰি নেদেখালেও। তো ইয়াতে মই বৰ্তমান মোৰ বেলেঞ্চ দেখাই দিওঁ। তো বেলেঞ্চত আপোনালোকে দেখা পাইছে 0.40 cents লাগি গৈছে। তো 0.43 cents এইকাৰণে লাগিল কাৰণ আমি তিনিটা শ্বেয়াৰ লৈ ল'লোঁ, মানে $4 আৰু বৰ্তমান যদি মই শ্বেয়াৰৰ ভেলু চাব যাওঁ ভেলুটোও কমি গৈছে। তো মই বৰ্তমান একো নাই, মই কাৰণ এইটো আজি চেল নকৰে, মই নেক্সট ডে চেল কৰিম। চ' ইয়াতে দেখা পাইছে বৰ্তমান গুড টেইবোৰ মাৰ্কেট ডাউন চলি আছে আৰু মই $12 লৈছিলোঁ যদিও মই 11.99 cents আছে, মানে 1 cent মোৰ লছত আছে। তো মই আপোনালোকক সেইকাৰণে কওঁ যে আপোনালোকে ডাইৰেক্টলি ইমান বেছি ইনভেষ্ট নকৰিব নিজৰ ফালৰ পৰা আৰু ৰিস্ক নল'ব। আৰু ইয়াতে আপোনালোকে ৰিৱাৰ্ডটো শ্বেয়াৰ কৰি কিনে আপোনালোকে ল'ব পাৰে, মানে এই এপটো আপোনালোকে শ্বেয়াৰ কৰি কিনে আপোনালোকে ল'ব পাৰে কিছুমান ৰিৱাৰ্ড। তো ইয়াতে দেখা পাইছে মই এপেলৰ 941 ষ্টক পাইছোঁ, জাষ্ট মই শ্বেয়াৰ কৰি কিনে মোৰ ফ্ৰেণ্ডে মোৰ কলৰ পৰা ডাউনলোড কৰিছে, মানে মোৰ লিংকৰ পৰা ইনষ্টল কৰিছে আৰু তাৰ কাৰণে মই পাইছোঁ। তো ইয়াতে আপোনালোকে 750 আপোনালোকে ৰিৱাৰ্ড পাব পাৰে, তলত মোৰ ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰিলে আপোনালোকে পাব পাৰে 750 পৰা যিকোনো ষ্টক, মানে এপেল হওক বা নেটফ্লিক্স হওক বা বিটকইন হওক। তো আপোনালোকে লিংকবোৰ আপোনালোকে তলত ডিছক্ৰিপশ্যনত পাই যাব। আপোনালোকে ইথেৰিয়ামৰ লাগে, বিটকইনৰ লাগে, আপোনালোকক যিহৰ লাগে সেইটো আপোনালোকে লৈ ল'ব নিজৰ ফালৰ পৰা। বাছি কিনে তলৰ ডিছক্ৰিপশ্যন থাকিব 5টা লিংক, তো সেই 5টাৰ আপোনালোকে যোনটো ইচ্ছা সেইটোত যাব পাৰে। তো বাছ আপোনালোকক দেখালোঁ মই আজিৰ ভিডিঅ'টোত কেনেকৈ আপোনালোকে বাই কৰিব পাৰে US ষ্টক। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ শ্বেয়াৰ কৰিলে মোৰ ভাল লাগে, কাৰণ বহুত মানুহে দেখা পাব। তো যদি এতিয়া ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু লগতে কমেণ্টত আপোনালোকে জনাবলৈ নাপাহৰিব আপোনালোকে US ষ্টক মাৰ্কেটত তেনেকৈ ইনভেষ্ট কৰিব বিচাৰে নেকি, বা আপোনালোকৰ এনেকুৱা মনত কেতিয়াবা প্ৰশ্ন হয় নেকি যে আমি US ষ্টক মাৰ্কেটত আমি ইনভেষ্ট কৰিব পাৰোঁ নেকি। তো বাছ যদি আপোনালোকে বিচাৰে যে এনেকৈ ইনভেষ্ট কৰিম বুলি তেতিয়াহ'লে IndMoney নামৰ এপটো আপোনালোকে ইনষ্টল কৰিব পাৰে। মইতো আপোনালোকক আগতেও কৈছোঁ যে আপোনালোকে ডাইৰেক্টলি যায় নিজৰ কেপিটেল ডাইৰেক্টলি ইনভেষ্ট কৰি নিদিব, অলপমান চাওক আৰু যি সেইখিনি পইচা ইনভেষ্ট কৰক যিখিনি পইচা আপোনালোকে মানে কি লিড ল'ব পাৰে, মানে কি আপোনালোকে যদি কিবা কাৰণত লছ হৈ যায় আপোনালোকে ৰিস্ক ল'ব পাৰে যাতে, কাৰণ মই ইয়াত কেতিয়াও মই নিজৰ ভিডিঅ'ত মই বহুত বেছি পইচা ইনভেষ্ট কৰি কিনে দেখুওৱা নাই। চ' আপোনালোকেও কেতিয়াও বহুত বেছি পইচা ইনভেষ্ট নকৰিব আৰু মই মেনিপুলেট কৰা নাই কেতিয়াও ইনভেষ্ট কৰিবলৈ। চ' বাছ মোৰ এইটো ক'ব লগা আছিলে, মানে এজ এ টেকনিকেল চেনেল হিচাপে ভিডিঅ' বনালোঁ আৰু আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, প্লাছ নিলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত যাব নালাগিব আপোনালোকৰ যিকোনো মনৰ কথা। চ' বাছ আজিৰ এই ভিডিঅ'টোত এইখিনি অহাকালি আমি লগ পাম ঠিক একে সময়তে, আৰু লগতে IndMoney ডাউনলোড কৰিবলৈ নাপাহৰিব। তো তেতিয়ালৈকে পিছ আপ, অ'কে বাই। Thanks for watching this video. This is the whole team of Nirobe and we hope you like the video. Ara apnaloko karone ta bhal khobor ase je amar nijor bhashar ekta notun browser develop kora hoyeche jintu naam hoyeche the Assamese browser. Tate apnaloke pabo daily English papers, regular job updates aru okhomeya bojara pakibo paribo apnaloke bostu jor pabo apnaloke free shipping aru cash on delivery. The app is available on Google Play Store. The link is given in the description below. So go ahead and download the app now. Thanks for watching. তো ইমান দূৰলৈকে ভিডিঅ'টো চোৱাৰ বাবে আপোনাক দিলছে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু কমেণ্টত আপোনালোকে জনাবলৈ নাপাহৰিব কেনেকুৱা লাগে ভিডিঅ'টো চাই, আৰু লগতে নতুন যদি চাইছে মানে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে তলত ছাবস্ক্ৰাইবাৰ বুটন আছে, ছাবস্ক্ৰাইবাৰ বুটনটো ক্লিক কৰি কিনে ওচৰতে ঘণ্টা আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু চাইডত মই কিছুমান ভাল ভাল ভিডিঅ'জ দি দিম মোৰ চেনেলটোৰ পৰা, তো আপোনালোকে চেক আউট কৰিবলৈ নাপাহৰিব। চ'